প্ৰাইমিটলৈ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আন এটা খবৰ লৈ আহিছো বিহুৰ দিনাই জুবিন গাৰ্গক স্মৰণ কৰি উচুপি উঠিছে প্ৰতিগৰাকী অসমীয়া জুবিন গাৰ্গ সদায় আছিল আৰু জুবিন গাৰ্গ সদায় আছে আৰু অসমীয়াৰ হৃদয়ত প্ৰতিগৰাকী অসমীয়াৰ হৃদয়তে জুবিন গাৰ্গ সদায় থাকিব এনে ধৰণে আসলতে প্ৰতিগৰাকী অসমীয়াই কালিৰ দিনটোত বিহুৰ মঞ্চয় কেৱল মাত্ৰ শুনিবলৈ পোৱা গৈছিল জয় জুবিন দা ধন্যী চকুপানী টুকি টুকি প্ৰতিগৰাকী অসমীয়াই যেন বিহুৰ মঞ্চত প্ৰাণৰ শিল্পী জুবিন গাৰ্গক বিচাৰি হাবাথুৰি খাইছিল লতাহিলৰ বিহু মঞ্চটো এতিয়া জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গে পুনৰ চকুপানী টুকিছে পুনৰ প্ৰাণৰ গল্ডিক বিচাৰি উঠিছে জুবিন গাৰ্গক বিচাৰি উঠিছে লতাহিলৰ বিহু মঞ্চত আৰু আবেগিক হৈ জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গেও কৈছে মঞ্চত জুবিন গাৰ্গ নাই কিন্তু আমাৰ সত্তাত সদায় থাকিব জুবিনৰ কণ্ঠ আৰু জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গে এনে ধৰণে কৈ আসলতে উচুপি উঠিছে লতাহিলৰ বিহু মঞ্চত লৈছে এই মুহূৰ্তত টাইমিটৰ দৰ্শকৰ বাবে এই খবৰ সমগ্ৰ অসমীয়াই আজিৰ দিনটোত উচুপি উঠিছে প্ৰাণৰ শিল্পী জুবিন গাৰ্গক বিচাৰি লতাহিলতো আবেগৰ চকুলো দেখিবলৈ পোৱা গৈছে লতাহিলতো চাৰিওফালে কেৱল মাত্ৰ দৰ্শকে মঞ্চত যেন বিচাৰি ফুৰিছে প্ৰাণৰ জুবিনক মঞ্চত নাই জুবিন উকা হৈ পৰিছে লতাহিলৰ বাকৰি নাই নাহৰৰ সুৰ প্ৰতিগৰাকী অসমীয়াৰ বাবে আসলতে দুৰ্দিন যি জুবিন গাৰ্গক বিচাৰি মঞ্চত হাবাথুৰি খাব লগা হৈছে জুবিনবিহীন বিহুৱে কান্দিছে এতিয়া লতাহিলত আবেগিক হৈ পৰিছে জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গো প্ৰতিটো মুহূৰ্ততে তেওঁৰ গল্ডিৰ লগত প্ৰতিটো অনুষ্ঠানলৈ যায় ৰাইজৰ ওচৰলৈ যায় কিন্তু আজি তেওঁ অকলশৰে মঞ্চলৈ যাব লগা হৈছে মঞ্চত জুবিন নাই কিন্তু আমাৰ সত্তাত সদায় জুবিন দা থাকিব বুলি এনেধৰণে কৈ উঠিছে গৰিমা শইকীয়া গাৰ্গে লতাহিলৰ আকাশত যেন আজিও ভাহিছে জুবিনৰ সুৰ জুবিন আছিল আছে আৰু সদায় আমাৰ মাজত থাকিব এনেধৰণে উল্লেখ কৰিছে এতিয়া জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গে জুবিনক সুঁৱৰি উচুপি উঠিছে হাজাৰ হাজাৰ অনুৰাগী লতাহিলকে ধৰি অসমৰ প্ৰতিখন বিহু মঞ্চতেই কালিৰ দিনটোত কেৱল মাত্ৰ অসমীয়াৰ চকুত দৰ্শকৰ চকুত চকুলো দেখিবলৈ পোৱা গৈছে জুবিন গাৰ্গৰ অনুপস্থিতিটো জুবিন গাৰ্গৰ অনুপস্থিতিত আসলতে প্ৰতিগৰাকী অসমীয়াক কন্দুৱাইছে লতাহিলৰ দৰ্শকক কন্দুৱাইছে লতাহিলত জীয়াই ৰাখিছে কিন্তু জুবিনৰ সত্তাক জীয়াই ৰাখিবলৈ এতিয়া আপ্ৰাণ চেষ্টা প্ৰতিগৰাকী অসমীয়াৰ এই লতাহিলত যেহেতু উলহ মালহেৰে প্ৰতিটো বৰ্ষতে বহাগ বিহু উদযাপন কৰে কিন্তু এইবাৰ কেৱল মাত্ৰ পৰম্পৰাগত নীতি নিয়ম মানিহে অসমীয়াই এই ৰঙালীৰ আনন্দ উদযাপন কৰিবলৈ বাধ্য হৈছে কাৰণ ৰঙালীৰ আনন্দ বুলি ক'লে আজি জুবিন গাৰ্গ নাই যি সময়ত প্ৰতিখন বিহু মঞ্চই কেৱল মাত্ৰ জুবিন গাৰ্গৰ সুৰ জুবিন গাৰ্গৰ সেই কণ্ঠ শুনিবলৈ পোৱা গৈছিল সেই জুবিন গাৰ্গ আজি সুহৰিৰে আমাৰ মাজত নাই আৰু যাৰ বাবে প্ৰতিখন বিহু মঞ্চই এক প্ৰকাৰ উকা হৈ পৰিছে লতাহিলৰ বিহু মঞ্চত উপস্থিত হৈছে জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গ আজিৰ দিনটো বিহুৰ দিনা আসলতে তেওঁৰ বাবে খুবেই কঠিন এটা দিন বুলি ক'ব লাগিব কাৰণ যিগৰাকী জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গ প্ৰতিটো মুহূৰ্ততে প্ৰাণৰ গল্ডিৰ সৈতে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ অনুষ্ঠানে ঘূৰি ফুৰিছিল জুবিন গাৰ্গে য'তেই গীত পৰিৱেশন কৰিছিল একেলগে জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গ গৈছিল অসমৰ প্ৰতিগৰাকী লোকে জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গক একেলগে মঞ্চত দেখিছিল একেলগে পত্নীৰ সৈতে যদি কেতিয়াবা ধেমালি কৰিছিল পত্নীক কেতিয়াবা ফাকি গাবলৈ জোৰ কৰিছিল এনেধৰণে আসলতে বহু স্মৃতি আছে জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গৰ ওচৰত যাৰ বাবে বিহুৰ দিনা এতিয়া প্ৰাণৰ গল্ডিক মনত পেলাই এনেধৰণে উচুপি উঠিছে জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গে আজিৰ দিনটোকে ধৰি এই মাহটোকে ধৰি আসলতে 7টা মাহ অতিক্ৰম কৰিলে প্ৰাণৰ শিল্পী জুবিন গাৰ্গক বিচাৰি হাবাথুৰি খাইছে প্ৰতিগৰাকী অসমীয়াই আৰু এনেধৰণে এতিয়া জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গেও মঞ্চত উল্লেখ কৰিছে জুবিন গাৰ্গৰ কথা উমৰিছে জুবিন গাৰ্গৰ কথা কৈ এনেধৰণে উচুপি উঠা পৰিলক্ষিত হৈছে আৰু কৈছে যে মঞ্চত জুবিন নাই কিন্তু আমাৰ সত্তাত সদায় থাকিব তেওঁৰ কণ্ঠ লতাহিলৰ আকাশত আজিও ভাহিছে জুবিনৰে সুৰ জুবিন আছিল আছে আৰু সদায় আমাৰ মাজত থাকিব জুবিনক পৰি এনেধৰণে উচুপি উঠিছে হাজাৰ হাজাৰ অনুৰাগী জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গৰ উপস্থিতিৰ সন্মুখতে আসলতে প্ৰতিগৰাকী লোকে কেৱল মাত্ৰ সমস্বৰে কৈ উঠিছে জয় জুবিন দা ধন্যীৰে মুখৰিত হৈ পৰিছে প্ৰতিখন বিহু মঞ্চ আমি জুবিনক সকলোৱে ৰাখিব পাৰিব মই ধন্যবাদ জনাইছো
এখন মঞ্চলৈ আহি আজি মই আৰু অনুভৱ কৰা নাই জুবিন আমাৰ মাজত নাই বুলি। জুবিন আমাৰ মাজত আছে, সদায় আছে আৰু সদায় থাকিব। সদায় আছে, সদায় থাকিব। আপোনালোকে জুবিনক সদায় আপোনালোকৰ মাজত ৰাখিব। জুবিনে এইখন অসম এৰি কেতিয়াও নাযায় যেনেকৈ প্ৰাৰ্থনা কৰিছে। আৰু সেইকাৰণে মই আজি এইখন মঞ্চলৈ আহিছো নহয় কৰি। আজি বহুদিন হ'ল মানুহৰ মাজলৈ যাব পৰা সাহস মোৰ নাছিল, কথা ক'ব পৰা সাহস মোৰ নাছিল, আবেগিক হৈ ভাঙি পৰো। কিন্তু আজি মই আপোনালোকৰ পৰা বহুত শক্তি পাইছিলো। মই যেতিয়া পিছফালে বহিছোহি আহি মই অনুভৱ কৰিছো জুবিন এইখিনিত আছে। মঞ্চৰ আগলৈ সদায় থাকিব। আমি তেওঁৰ কণ্ঠ সদায় শুনি থাকিম। আমি তেওঁৰ সত্তা সদায় অনুভৱ কৰি থাকিম। আমি তেওঁৰ অস্তিত্ব সদায় অনুভৱ কৰি থাকিম। আপোনালোক সকলোৰে মাজত জুবিন অকমান অকমান নহয়, আপোনালোকৰ সকলোৰে প্ৰাণত জুবিন আত্মা হৈ জীয়াই আছে আৰু থাকিব সদায়। মই চেষ্টা কৰিম আজিৰ পৰা আৰু এই চকুলো ভয় নাথাকো। মই আপোনালোকৰ মাজত মই শক্তিশালী হৈ থিয় হৈ আপোনালোকৰ মাজলৈ আহি জুবিনে ভাল পোৱা সকলো কাম আমি কৰি যাম। তেওঁৰ সংগীত, তেওঁৰ চিনেমা, তেওঁৰ মানুহ ভাল পোৱাৰ সেই দৰদী সত্তা, তেওঁ সমাজৰ কাৰণে, প্ৰকৃতিৰ বাবে, পৃথিৱীৰ কাৰণে, নতুন প্ৰজন্মৰ বাবে, সংস্কৃতিৰ বাবে, সকলোৰে বাবে, মানুহৰ বাবে যি কৰিব বিচাৰিছিল সকলো আপোনালোকৰ শক্তিৰে আমি কৰি যাম। আমাৰ সামৰ্থ্য কিন্তু আমি 100 ভাগৰ 1 ভাগ হয়তো অকমান অকমান ক্ষুদ্ৰ ক্ষুদ্ৰকৈ আমি কৰিব পাৰোঁ। নিশ্চয় আমি কৰিম। সকলোৱে আপোনালোক যদি আমি একেলগে আমি জুবিনক সকলোৱে ৰাখিব পাৰিম অসমখনত। মই ধন্যবাদ জনাইছো ৰাজা সকলোৱে জুবিনক জীয়াই ৰাখক আৰু জুবিন এনেদৰে ন্যায় আমাৰ মাজত জুবিনে ইতিমধ্যে মই ভাবো আপোনালোকে ন্যায় দিছে আৰু ন্যায় জুবিনে পাবই। সেয়া ন্যায় ঈশ্বৰে দিব, সেয়া ন্যায় ৰাইজে দিব, সেয়া ন্যায় জুবিনে পাবই। আমি সকলো জুবিনৰ গতিকে জুবিন আমাৰ মাজত এতিয়া আছে। আজি ৰূপনী গাঁও, আজি নতুন প্ৰজন্মৰ বহুত গায়ক গায়িকা সকলো ওলাই আহি গাওক, সকলো জুবিনেই গাব, সকলো কণ্ঠ জুবিনৰে কণ্ঠ। জুবিন অমৰ হওক, আমাৰ জুবিন অমৰ জুবিন। এইখন মঞ্চলৈ আহি আজি মই আৰু অনুভৱ কৰা নাই জুবিন আমাৰ মাজত নাই বুলি। জুবিন আমাৰ মাজত আছে, সদায় আছে আৰু সদায় থাকিব। সদায় আছে, সদায় থাকিব। আপোনালোকে জুবিনক সদায় আপোনালোকৰ মাজত ৰাখিব। জুবিনে এইখন অসম এৰি কেতিয়াও নাযায় যেনেকৈ প্ৰাৰ্থনা কৰিছে। আৰু সেইকাৰণে মই আজি এইখন মঞ্চলৈ আহিছো নহয় কৰি। আজি বহুদিন হ'ল মানুহৰ মাজলৈ যাব পৰা সাহস মোৰ নাছিল, কথা ক'ব পৰা সাহস মোৰ নাছিল, আবেগিক হৈ ভাঙি পৰো। কিন্তু আজি মই আপোনালোকৰ পৰা বহুত শক্তি পাইছিলো। মই যেতিয়া পিছফালে বহিছোহি আহি মই অনুভৱ কৰিছো জুবিন এইখিনিত আছে। মঞ্চৰ আগলৈ সদায় থাকিব। আমি তেওঁৰ কণ্ঠ সদায় শুনি থাকিম। আমি তেওঁৰ সত্তা সদায় অনুভৱ কৰি থাকিম। আমি তেওঁৰ অস্তিত্ব সদায় অনুভৱ কৰি থাকিম। আপোনালোক সকলোৰে মাজত জুবিন